Hello dear aspirants and welcome to today's class. And I welcome you all to the official channel for 24/7 Northeast. আপোনালোকে আজি চাই আছে আসাম পুলিচ পৰীক্ষাৰ বাবে আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ যোনখিনি আমি এটা ৰেগুলাৰ ডিসকাশন কৰি আছো তাৰে আজি ক্লাসটো and welcome to session with me Shubham Sir English faculty here on this platform. ব্লগ স্টার্ট কৰো আজি ক্লাসটো and ক্লাসটো স্টার্ট কৰাৰ আগতে আপোনালোক সকলোকে মই কৈছো আৰু 24/7 ৰ এপটো যদি আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰা হোৱা নাই make sure you have this app download and install on your cell phone devices. এই এপটোত আপোনালোকে আমাৰ সকলো free study material resources আপোনালোকে access কৰিব পাৰিব. Regular current affairs updates or pro adi kori amar job alerts daily topic wise subject wise quizzes ei gutekhini yate available pai jabo and apnaloke jodi amar courses mock test ba books join kor bisare ba lobo khuje heyao ei app through মাধ্যমে apnaloke oti সহজে access koribo paribo aru avail koribo paribo. So students, today's class we are taking a look at some of the questions that are very important from the vocabulary perspective. So azir ei class tut vocabulary report alopman focus to besi rakhi asu moi karon regular আমাৰ যি প্ৰেক্টিছ তাতে আমি গ্ৰামাৰ আৰু ভোকাবুলাৰি ওপৰত ফোকাস ৰাখি আছো বাট ভোকাবুলাৰিটো যেহেতুকে এতিয়া বৰ্তমান আমাৰ হাতত অকণমানৰ টাইম আছে ভোকাবুলাৰিখিনি বুষ্ট কৰি লোৱাটো খুবেই দৰকাৰ হ'ব আৰু তাৰ বাহিৰে আমাৰ গ্ৰামাৰ ৰুলছ যিমানখিনি আছে over the duration of our classes মই গুটেইখিনি আপোনালোকৰ লগত এনেও ডিসকাস কৰি আছো আৰু গুটেইখিনি মই টপিক বাই টপিক কভাৰ কৰাইও দিম so you don't have to worry about that but যিখিনি আমাৰ ভোকাবুলাৰি সেকশন আছে সেইখিনি আমাৰ এটা ongoing never ending process এটা জাৰ্নি এটা so ভোকাবুলাৰিটো আমি ডেইলি বেসিছত গ্ৰো কৰি যোৱাটো খুব দৰকাৰী so today let's focus solely on vocabulary for this class. So pratham question ma aplok khurisu this question its pattern is of one word substitution. So apnaloke jodi sabole jay je syllabus mote jodi ma ko ei eta phrase eta dekha pabo syllabus topic or bitor one word substitution. You must all be aware of this. Etu bikhoy apnaloke jane I believe ta mane eta shobdot prakash kora ta mane apnalok ekhar kotha likhi dia hobo eta baikyankho ba eta bakyo likhi dia hobo tar pisot kobo ekhini kotha jonto ei bakyoto likhisa baikyankho jonto prakash korise হেখিনি কথাকে এটা শব্দত কেনেকৈ প্ৰকাশ কৰিব পৰা যায় আৰু হেতুৰ কাৰণে আপোনালোকক কিছু বিকল্প দি দিয়া হ'ব সেই বিকল্পসমূহ আপোনালোকে তাৰ পিছত বিকল্পসমূহৰ পৰা আপোনালোকে তাৰ পিছত বাছনি কৰিব লাগিব যে শুদ্ধ উত্তৰটো কি সো ইয়াতে প্ৰথম কোৱেশ্চনটো আপোনালোকে দেখিবলৈ পাইছে ইটস আ সিম্পল ফ্ৰেজ যোনটোত কৈছে পাৰ্টেইনিং টু ক্যাটল পাৰ্টেইনিং টু মানে জড়িত তাৰ মানে ক্যাটল বা গাই গৰুৰ লগত জড়িত সেই বস্তুটো সুধিছে তেনেহলে মই এটা শব্দত বুজাবলৈ হলে কি বুলি কম কেনাইন ফিলাইন বভাইন নে ভাৰ্মিনাস which would be the right word तो बताओ यहाँ पे सही आंसर क्या रहेगा सो देखो as soon as I say canine canine का मतलब हो जाता है कि डॉग्स के साथ रिलेटेड है राइट डॉग्स के साथ रिलेटेड है तो canine बोलेंगे canine বুলি কোৱাৰ লগে লগে ডগছৰ লগত জড়িত হৈ যাব বস্তুটো feline বুলি কৈ দিয়াৰ লগে লগে কি হৈ গল feline বুলি কৈ দিয়াৰ লগে লগে এটো cats হৈ গল মেকুৰী তাৰ মানে এই দুটাটো হ'ব নোৱাৰে কাৰণ cattle বুলি যেটা কৈছো we are talking about cows etc right So bovine or verminous এই দুটা অপশনস আপোনালোকৰ হাতত থাকিলে এতিয়া কোনটো কাৰেক্ট আনসাৰ হ'ব কক মই দুটা এলিমিনেট কৰি দিলো আপোনালোকৰ কাৰণে now you need to choose between just two options instead of four now you need to choose between just two options tell me which is the right answer here बताओ So when we say vermin মানে হৈছে pests ঠিক আছে এটো মিনিং টু হৈ যায় pests and what are pests জুনবোৰ পোক পৰুৱাৰ পৰা আদি কৰি মাখি পৰা আদি কৰি পেলাই বা জুনবোৰ আপোনাৰ জীৱ জন্তু জুনবিলাকে বেমাৰ বিয়পাব পাৰে আৰু জুনবিলাকৰ পৰা জেনাৰেলি আমি অলপমান লেটি বেটি এক্সপেক্ট কৰিব পাৰো বা আপুনি ধৰি লব পাৰে থিংস লাইক ফ্লাইজ মাখি ই লেটাৰ জায়গাটো উৰি আহিব আহি পেলাই উৰি আহি পেলাই সত খাদ্যটো পৰিব তাৰছত তাৰ পৰা বেমাৰ আজাৰ হ'ব ৰাইট নিগনি ইত্যাদি জুনটো আপোনাৰ ঘৰত যদি আহি যায় তেতিয়া কি হ'ব ই বিয়পিব পুৰুকে এটাৰ পৰা গৈ হি দেখিব দুদিন পিছত তাতে 4-5টা 6টা হৈ পেলাই পাকঘৰত দৌৰা-দৌৰি কৰি আছে নিগনি ৰাইট এনেকুৱা হয় বেমাৰ আজাৰ হ'ব পাৰে হেতুৰ পৰা প্লাগ হ'ব পাৰে ৰাইট সো देयरफॉर verminous বুলি ক'লে পেষ্ট বুজো সো দিস ইজ অলসো ৰং সো থাকিল অপচন এটাই হেতু হৈছে সি দ্যাট ইজ bovine সো bovine is the word which is related to cattle গাই গৰু বুলি ক'লে bovine word টো আহিব বুজি পালে সো these are all your words this is the answer c is the correct answer next question লগে আহিছো to look at someone in an angry or threatening way to look at someone in an angry or threatening way তাৰ মানে যেতিয়া আপুনি কাৰোবাক খুব খঙত চাই আছে when you stare at someone but angrily আপোনাক দেখিয়ে গম পাইছে মানুহজনে যে আপুনি তেখেতক খুব খঙত চাই আছে কোনটো word correct হ'ব let us take a look at the options glower gnaw gnash and grind all four words starting with the alphabet g গুটেকিটা শব্দ ইয়াতে g আখৰটোৰ পৰা আৰম্ভ হৈছে আৰু গুটেকিটাৰ নিজা নিজা কিছুমান মিনিং আছে আৰু গুটেকিটা আপুনি যদি চাবলৈ যায় এক ধৰণে আমাৰ human body to লগত জড়িত হয় কিন্তু দেই these are all related to humans so কোনটো কারেক্ট হ'ব
গ্ন বুলি কৈছে এজনে বিশাল ইজ গোইং ফৰ গ্ন কিন্তু মই কথাটো কওঁ ইয়াতে গ্ন বুলি ক'লে ভুল হ'ব কাৰণ এটা বস্তু চাওক এই গ্ন গ্নেশ গ্ৰাইণ্ড এই তিনিটাই শব্দ শিকি লওক এই তিনিটাই ৰিলেটেড হয় উইথ দ্য মাউথ বা যদি মই মোৰ স্পেচিফিকলি ক'বলৈ যাওঁ গ্ন গ্নেশ গ্ৰাইণ্ড মাউথতকেও যদি আৰু স্পেচিফাই কৰি পেলাই ক'বলৈ যাওঁ টিথৰ লগত ৰিলেটেড দাঁতৰ লগত জড়িত এই গোটেইকেইটা শব্দ ৰাইট গ্ন গ্নেশ গ্ৰাইণ্ড এই গোটেইকেইটা আপোনাৰ দাঁতেৰে কৰা বস্তু হয় ঠিক আছে গ্ন অন সামথিং টু সে ফৰ এক্সাম্পল দ্য ৰেবিট ইজ গ্নয়িং অন আ ক্যাৰেট বুলি যদি মই কওঁ এৰ উচ্চাৰণটো অলপমান মন দিব হা গ্ন বুলি কৈছো জি টো বহুত সাইলেন্ট উচ্চাৰণ এটা জি আৰু এন টো প্ৰায় একেলগে উচ্চাৰণ হয় the rabbit is gnawing এটো এটা ক্ৰিয়া শব্দ তাৰ মানে বুজি পাইছে নে দাঁতেৰে চুবাই আছে তাৰ মানে গ্ন কৰা বুলি কৈছে is gnawing on a carrot বুজি পালে now gnash আৰু grind এইকেইটা চুবোৱাৰ লগত জড়িত কিন্তু আপুনি এটা বস্তু চাওক গ্ন কৰা বুলি যেতিয়া কওঁ জেনাৰেলি দাঁতেৰে জাস্ট লাহে লাহে কামুৰিব ট্ৰাই কৰিছে জেনাৰেলি ইনচিজাৰ্স ইউজ কৰি আছে গ্নেশ বুলি যেতিয়া কওঁ গ্ৰাইণ্ড বুলি যেতিয়া কওঁ we are talking about the molars এই পিছফালৰ দাঁতকেইটা একদম শেষৰ দাঁতকেইটা জ্ঞান দাঁত বুলি আমি যোনকেইটা কওঁ সেই molars কেইটাই দি গ্ৰাইণ্ড কৰে ফুডটো ক্ৰাছ কৰে when you crush your food you are grinding it যোৱাকালি এডিটৰিয়েল সেশনটো যেতিয়া মই লৈছো আপোনালোকে যোৱাকালি নহয় আজি ৰাতিপুৱা যদি এডিটৰিয়েলটো চাইছে আৰ্টিকেলটো এটা ৱৰ্ড আহিছিলে pulverize কৰা বুলি pulverize wordটোৰ ডেফিনেশনটো আমি চাইছো যে গ্ৰাইণ্ডিং বা কিবা এটা বস্তু গুড়া কৰা হেতু বুজোৱা হয় গ্ৰাইণ্ডিং ইজ অলসো ৰিলেটেড টু pulverize ঠিক আছে সো নাও এই গুটেকেইটা যদি মাউথ বা টিথৰ লগত জড়িত ইয়াতে কৈছে টু লুক এট সামওয়ান কাৰবাক চোৱা খুব খঙত বা থ্ৰেটনিং পার্সপেক্টিভ এটা যেটা আপুনি কিবা এটা হিংসাত্মক কিবা এটা perspective etat saise manujok tene hole glower would be the right word obviously because this is not looking is not related to the mouth right looking is related to the eyes ei gute gita jodi mouth ba teeth logote related egita keneke answer hobo buji pale so egita gol etu answer hobo a is the correct answer here next number 3 one who compiles a dictionary simple one word answer eta lage this basically boils down to your understanding or your grasp of basic vocabulary dictionary compile kora manujonok ki buli koy hetu apni jane na geographer lexicographer lepidist and linguist অলপমান যদি root words or concept ta huiate ba apunaloke jodi roots ba related words or khetrot jodi olopman bhabi sai ei question to solve koribole apunalokor easy hobo how so because words dictionary ki thake dictionary basically we have words theek hai and their meanings ঠিক আছে কি word type হয় noun হয় adjective হয় verb হয় adverb হয় এখিনি থাকিব words খিনি meanings খিনি থাকিব and এই গুটেই বিভিন্ন ধৰণৰ words যদি আছে আমি ইংৰাজীত এটা word use কৰো হেতু কাৰণে we call it say for example আপুনি বহুত word জানে আপোনাৰ শব্দ ভণ্ডাৰটো বহুত বৃহৎ মই কব পাৰো all those words that you know I can refer to it as that collection of words that you know I can refer to it as the lexicon of words that you know lexicon of words ta mane bahut shobd jeta ekeloge use kora hoy ba bahut shobd jeta ekeloge refer koro I can refer to it as lexicon so lexicon shobd to jorito hoy shobdor logot eitu bostu je apnaloge jane eta bostu apni gom pabo etia je dictionary jodi shobd ase ar shobdor logot jodi lexicon shobd to jorito tene hoy ei shobd to lexico etu to lexiconor pora ahile lexicographer boli jetia koi dilu তাৰ মানে someone who compiles a dictionary জুনে শব্দ গুটেবোৰ গুট কৰি পেলাই এখন অভিধানত লিখে তেখেতক আমি কি বুলি কম lexicographer বুলি কম right হে না so why not linguist some of you may think linguist কাৰণ এটো language ৰ লগত আহি গল but linguist বুলি কোৱাৰ লগে লগে এটো language ৰ লগত আহি গল ন this is not related to dictionary this is related to language এটা ভাষা আৰু ভাষাটোৰ লগত জড়িত অভিধানখন দুটা বেলেগ বস্তু ন বুজি পাইছে কেইবাটা ভাষা জনাটো এটা বেলেগ বস্তু আৰু এটা নিশ্চিত ভাষা এটাৰ অভিধান লিখাটো এটা বেলেগ বস্তু সো এজন মানুহে বলে কেইবাটা বলে ভাষা জানে বিভিন্ন ধৰণৰ ল্যাঙ্গুৱেজ জানে ফৰেন ল্যাঙ্গুৱেজেস পাতি জানে তেখেতক আমি লিঙ্গুইষ্ট বুলি কম কিন্তু এটা নিৰ্দিষ্ট ভাষা এটা যদি অভিধানখন বনাইছে তেখেতক আমি কম লেক্সিকোগ্ৰাফাৰ বুলি বুজি পালে সো দ্যাট ইজ দ্য ডিফাৰেন্স হিয়াৰ আই হোপ দ্যাট ইজ ক্লিয়াৰ টু ইউ নাও coming to the next one number 4 a test in which cells from diseased organs are removed and tested এনেকুৱা এটা পৰীক্ষা জুনটোত এটা কিবা এটা ডিজিজ থকা অৰ্গান এটা দেহৰ অংগ এটা হেতু পৰীক্ষা নিৰীক্ষণ কৰোৱা হয় আৰু তাৰ পৰা সেলস অলপমান ৰিমুভ কৰি হেতু টেষ্ট কৰা হয় ৰাইট এটো আপোনালোকৰ ফ্যামিলিতে হক বা আপোনালোকৰ সাচিনাকিৰ মাজতে হক কেতিয়াবা যদি কাৰোবাৰ সাৰ্জাৰি হোৱা আপোনালোকে গম পাইছে এই পৰীক্ষাটোৰ বিষয় নিশ্চয় শুনিছে তেতিয়া আপোনালোকে
ৰাইট কি হ'ব এইটো আনসাৰ बताओ biopsy autopsy operation amputation এনে মই পঢ়াইছো ৰিসেন্ট টাইমছতো পঢ়াইছো এটো এই চাৰিটা অপচনছৰ গোটেইকেইটা মিনিংও বুজোৱা হৈছে ক্লাছত মই গোটেই চাৰিটা মিনিংও বুজুৱাই দিছো সো what is the right answer here बताओ সি আপোনালোকে যদি কেতিয়াবা কাৰবাৰ কথা গম পাইছে আমাৰ ইয়াতে নৰ্থ ইষ্টৰ পিনে চাও কিছুমান বেমাৰ কিছুমান জায়গাত কিছুমান অঞ্চল ধৰি পেলাই পৃথিৱীৰ কিছুমান অঞ্চল ধৰি পেলাই কিছুমান বেমাৰ খুব কমনলি দেখা পোৱা যায় আমাৰ এই ইণ্ডিয়াৰ নৰ্থ ইষ্টৰ পিনে এটা বহুত কমন বেমাৰ হৈছে হেতু হৈছে গল ব্লাডাৰ ষ্টোন দ্যাট ইজ সামথিং যোনটো আমাৰ এই অঞ্চলটোৰ এই ৰিজনটোত খুব কমনলি দেখা পোৱা যায় ঠিক আছে এটো ডক্টৰে কোৱা কথা যে কিছুমান এৰিয়া থাকে যোনবিলাক এৰিয়াত কিছুমান পাৰ্টিকুলাৰ বেমাৰ বেছিকৈ দেখা পোৱা যায় সেই জনসংখ্যাৰ মাজত সো আমাৰ ইপিনে নৰ্থ ইষ্টৰ পিনে গল ব্লাডাৰ ষ্টোন ইজ ওয়ান ভেৰি কমন ডিজিজ আৰু গল ব্লাডাৰ ষ্টোনৰ সাৰ্জাৰী যদি হৈছে আপোনালোকৰ কাৰবাৰ সাচিনাকিৰ মাজতে আপুনি গম পাব এটা টেষ্ট কৰিবলৈ দিয়ে ষ্টোনটো কাটি উলিয়াই তাৰ পিছত টেষ্ট কৰিবলৈ দিয়ে কিয় দিয়ে যাতে কিবা যদি ফাৰ্দাৰ কিবা যদি বেমাৰ আছে কিবা যদি সিৰিয়াস ডিজিজ আছে তেনেহলে হেতু যাতে পৰীক্ষা নিৰীক্ষণ কৰিব পৰা যায় হেতু যাতে আগতীয়াকৈ গম পোৱা যায় হেতু কাৰণে এটা পৰীক্ষা দিয়ে হেতু কি বুলি কয় মেডিকেল টাৰ্মছত হেতু কোৱা হয় বায়োপসি বুলি ইটস কল্ড দ্য বায়োপসি ঠিক আছে autopsy operation amputation এগিটা কাৰেক্ট নহব কিয় নহব হেতু কৈ দিছো because when you say biopsy তেতিয়া বস্তুটো হৈ যায় this particular test যেতিয়া আপুনি autopsy বুলি কয় autopsy কৰা হয় যেতিয়া মানুহ এজনৰ মৃত্যু হৈছে আৰু মৃত্যু হোৱাৰ পিছত ধৰি লওক সেই carcass right the dead body তাৰ মানে হেতু যেতিয়া এটা পৰীক্ষা নিৰীক্ষণ কৰা হয় to find out the cause of death to যেতিয়া বিচাৰিব লগিয়া হয় যে কেনেকে মৃত্যু হল কি কাৰণত মৃত্যু হল asphyxiation হৈছিলে নে কিবা পাৰ্টিকুলাৰ ব্লান্ট অবজেক্ট ট্ৰমা হৈছিলে সেই কাৰণবিলাক গম পাবলে কজ অফ ডেথ টো বিচাৰি উলিয়াবলে অটপসি কৰোৱা হয় তাৰ মানে মানুহ এজন ঢুকুৱাৰ পিছতহে অটপসি কৰা হয় কিন্তু বায়োপসিটো মানুহজন জীৱিত থাকোতে তেওঁৰ কিবা এটা বেমাৰ হৈছে কিবা এটা সেই দেহাংগটা টুকুৰা এটা সেল এটা নি পেলে টেষ্ট কৰিছে হেতুতে কৰিব পাৰি ক্লিয়াৰ অপাৰেশন তো জেনাৰেল সাৰ্জাৰী ক্ষেত্ৰতো আমি অপাৰেশন বুলি কওঁ সিলাই কৰিব লগিয়া হৈছে বুলে কিবা এটা পাৰ্টিকুলাৰ বেমাৰ কিবা এটা পাৰ্টিকুলাৰ সাৰ্জাৰী এটা কৰিছে হেতুক অপাৰেশন বুলি কব আৰু এম্পুটেশন টো হয় যেতিয়া limb cutting off of a limb এটা যেটা কাটিব লগা হয় limb মানে কি বুজু হাত বা ভৰি ৰাইট appendages বুলি যোনটো কয় সো এটু কম amputation বুলি এজন মানুহৰ বুলে কিবা বিখাক্ত কিবা হাপে ফুটিলে বহুত দেৰি পিছতহে হস্পিটেল গৈ পালে পয়জন স্প্ৰেড হৈছে বুলে এলবো লেকে তেওঁৰ যদি পয়জন টো এতিয়া যদি ৰখাব লগা হয় বডিত তেনেহলে হাতখন এই ডখৰ পৰা কাটিয়ে দিব লাগিব নহলে বাকি পাৰ্টলৈকে স্প্ৰেড হৈ যাব তেতিয়া এম্পুটেট কৰিব লগা হয় এটো কয় এম্পুটেশন বুলি ক্লিয়াৰ সো দিস আর অল দ্য মিনিংস দিস ইজ দ্য কাৰেক্ট আনসাৰ হিয়াৰ ঠিক আছে কিবা যদি ডাউট আছে সুধিব বাট আই হোপ আই বিলিভ অল দ্য ওয়ার্ডস আর ক্লিয়ার সিন্স গুটেইটা এক্সপ্লেইন কৰা হৈছে এক্সাম্পলস বুজাই দিছো যাতে কোত কি ওয়ার্ড ইউজ কৰিব লাগে আপুনি নিজেও লাইফ টাইমৰ কাৰণে মন ৰাখিব পাৰে নেক্সট নম্বৰ 5 a disease of the mind causing an uncontrollable desire to steal so see students আপোনালোকৰ one word substitution টপিকৰ কথা যেটা কোৱা হয় এটা বহুত কমন টপিক দেখা পোৱা যায় that is manias ঠিক আছে mania আৰু এটা হৈছে phobias what is the difference between the two manias আৰু phobias ৰ মাজত difference কি so when we talk about manias this refers to uncontrollable desire এই বস্তু যে লিখিছে uncontrollable desire ঠিক আছে তাৰ মানে মানুহ এজন যেতিয়া এটা বিহেভিয়ৰত এংগেজ হয় আৰু সেই বিহেভিয়ৰটো কন্ট্ৰোল নাথাকে তেখেতৰ হেতুক মেনিয়া বুলি কয় ফোবিয়াটো এক ধৰণে আনকন্ট্ৰোলেবল বস্তু এটা হয় কিন্তু হেতু এটা পাৰ্টিকুলাৰ ইমোশনৰ লগত ৰিলেটেড দ্যাট ইজ ফিয়াৰ তাৰ মানে ইৰেশনাল ফিয়াৰ যেতিয়া মানুহজনৰ এটা এনেকুৱা ভয় থাকে যোনটো যুক্তি নাই অযুক্তিকৰ ভয় ঠিক আছে এই দুটা হৈছে খুব ইম্পৰ্টেন্ট ওয়ান ওয়ার্ড সাবস্টিটিউশন পার্সপেক্টিভৰ পৰা যিকোনো এক্সামত আমাৰ স্টেট লেভেল এক্সামটো আৰু দৰকাৰী সো নোইং the most important manias the most important phobias is very important for your English part সেইকাৰণে ইয়াতে হুদিছে a disease of the mind causing an uncontrollable desire to steal তাৰ মানে আপোনালোকে মোক নিজে কক ফোবিয়া হ'ব নে মেনিয়া হ'ব কোনটো হ'ব schizophrenia বুলি ক'লেটো এটো এটা mental condition এটা where a person might have hallucinations that he or she believes are real তাৰ মানে schizophrenia ক্ষেত্ৰত কেনেকুৱা হৈছে আপোনালোকে সাগে গম পাব এটো বিষয়ে অলপো কিতাবা পঢ়িছে বা দেখিছে বা শুনিছে schizophrenia থাকিলে মানুহ এজনৰ তেখেতে hallucinate কৰে নথকা আৱাজ শুনা পায় নথকা বস্তু দেখা পায় আৰু হেতুক হসা বুলি মানি লয় right so schizophrenia is a mental condition it is not an uncontrollable desire to steal ঠিক আছে ইয়াতে কৈছে এনেকুৱা এটা desire যোনটো তেওঁৰ
এটা ডিজায়াৰ আছে যে মই বস্তু এটা দেখিলে এইটো চুৰ কৰিব মন গৈছে তেওঁক লাগে সেই বস্তুটোৰ প্ৰয়োজনো নাই তেওঁ চুৰ কৰি একো লাভো নহয় সেই বস্তুটো কিন্তু তেওঁ নিজকে ৰখাব নোৱাৰে তাৰমানে এইটো কি এটা আনকন্ট্ৰলেবল ডিজায়াৰ therefore it is a mania so therefore the correct answer will be one of these manias কিন্তু megalomania নহব answer will be kleptomania এইটো কোৱা হয় kleptomania লিখি থওক নাজানে যদি this uncontrollable desire to steal or a mania related to stealing এইটো কোৱা হ'ব kleptomania claustrophobia to phobia আহি গল এইটো fear আহি গল right claustrophobia মানে কি fear of congested spaces or tight spaces তাৰ মানে যত বেছি স্পেস নাই তেনেকুৱা জায়গা যেতিয়া মানুহজন থিয় দিব লগা হয় তাতে তেওঁৰ যেতিয়া ভয় লাগে অযুক্তিকৰ ভয় এটা আহি যায় যে কিবা এটা হ'ব পাৰে এতিয়া মই উশাহ ল'ব অসুবিধা হৈছে প্যানিক অ্যাটাক আহি গৈছে বা তাতে একো ডেঞ্জাৰ নাই সো তেনেকুৱা ক্ষেত্ৰত ক্লস্ট্ৰোফোবিয়া বুলি কয় দেখিব আপোনাক কিছুমান মানুহে এলিভেটৰ উঠিবলৈ ভয় কৰে not because the elevator to up down কৰি আছে it's because elevator is a tight space আৰু দুজন মানুহ সোমাই গলে তাতে মানুহ ভৰ্তি হৈ গলে বেছি স্পেস নাথাকে মুভ কৰিবলৈ তেওঁ সেইটো বস্তু ভয় কৰে সো তেওঁ সদায় staircase দি অহা যোৱা কৰে claustrophobia clear understood and megalomania is basically an egoist a mania related to ego মানুহ এজনৰ যেতিয়া খুব ইগো হৈ যায় সেইটো megalomaniac বুলি কয় তেতিয়া মানুহজনক ঠিক আছে clear so all of these are the words I hope discussion গোটেই কিটা বুজি পাইছে কিবা যদি বুজা নাই সুধিব পাৰে কমেন্টছত but here the answer is kleptomania now coming to question number 6 বিপৰীত শব্দ antonym এটা লাগে for the word confederate কি হ'ব correct বিপৰীত অৰ্থক শব্দটো ইয়াতে Yes, Arda, Binita, Kankana, Vishal, Nipa, Kalyan, बताओ क्या होगा यहाँ पे आंसर Confederate এই word to আপোনালোকক মই যেতিয়া পঢ়াও I always ask you to remember one thing Confederate বুলি কলে আপোনালোকে at least confederation শব্দটো মনত পেলাব পাৰে confederation wordটো জানে so confederation কেতিয়া কোৱা হয় confederation কোৱা হয় তেতিয়া যেতিয়া ধৰি লওক confederation of multiple countries বুলি যদি কও কেইবাখন দেশ মিলি পেলাই এটা confederation বনিছে মানে কি কৈছে they are functioning as allies they are partnering with each other তেওঁলোকে এজনে আনজনৰ লগত collaborate কৰি আছে right তাৰ মানে তেওঁলোক একগোট হৈছে আৰু এজনে আনজনক সহায় কৰি একেলগে আগবাঢ়ি গৈ আছে confederation বুলি কয় নিজৰ মাজত যদি যুদ্ধ কৰি থাকে তেতিয়া হেতু কনফেডাৰেশন obviously নকয় বিপৰীত হৈ যাব তেতিয়া সো তাৰ মানে কনফেডাৰেট হোৱা মানে কি এজনে আনজনৰ এক ধৰণে সহায় কৰা বা মিত্ৰতা হোৱা হেতু কনফেডাৰেট বুলি ক'ব পৰা যায় ঠিক আছে কনফেডাৰেট হলে তাৰ মানে এলাইজ বা এক ধৰণে আপুনি ক'ব পাৰে মিত্ৰতা বা মিত্ৰ বনিছে এজনে আনজনৰ তেতিয়া কনফেডাৰেশনৰ কথা দেশ বিদেশৰ মাজত এতিয়া বিপৰীত শব্দটো যদি লাগে obviously কি হ'ব বিপৰীত শব্দটো হলে তাৰ মানে এটা এইকেইটাৰ ভিতৰত the correct word will have to be enemy কাৰণ কনফেডাৰেট নহলে বিপৰীত শব্দটো হ'ব যে মিত্ৰতা হোৱা নাই শত্ৰুতা হৈছে so obviously A is the answer clear understood চলো next number 7 সমাৰ্থক শব্দ লাগে for the word methodical we need a synonym for the word methodical here rhythmic poetic systematic and disrespectful these are the options methodical क्या होगा सही आंसर बताओ similar word something which is related to being methodical very easy na this one is very easy method eta jodi apuni kaam kori ase jodi apuni eta method follow kori ase tene hole apuni ki kori ase apuni kaam to khub সুন্দৰ কই এটা পদ্ধতিৰ মাধ্যমেৰে কৰি আছে বিপৰীতটো কি হৈ যাব যে আপুনি খুব বিশৃংখল ভাবে একো লিংক নথকাকৈ কামটো কৰি আছে এটা কাম কৰিছে এটোৰ ওপৰত পিছত নেক্সট আপুনি এটা কাম কৰিছে এটোৰ মাজত একো লিংক নাই দেন বেলেগ এটা কাম কৰিছে একো লিংক নাই কিটাৰ মাজত ঠিক আছে this is something completely different to this is something completely different to this একো লিংকে নাই কিটাৰ মাজত কিন্তু in opposition to this আপুনি যদি চাই আপুনি যদি কাম এটা নাই কৰিছে প্ৰথম মই এটো স্টেপ লম দেন মই এটো স্টেপ লম দেন মই এটো স্টেপ লম এন্ড দেন ফাইনালি এটো স্টেপ লম এন্ড দেন মই গুটেই জাৰ্নিটো কভাৰ কৰাৰ পিছত গুটেইটা লিংক লাগি মই ফাইনাল এটা আউটপুট এটা ওলাব this is something very systematic step 1 step 2 step 3 step 4 কি যাব পৰা বস্তু এটা right so tar mane etu ki hobo etu khub eta system ot jabo eta poddhotir madhyamere jabo so etu systematic hobo so etu ki boli kobo pari methodical hoise boli kobo pari buji paise this is methodical apuni dhorok exam eta aise exam to ohar time ki koribo prothom apuni apunar basics khini cover koribo lagibo foundational bostu khini poribo lagibo english or grammar or rules right
বেসিক গ্ৰামাৰ খিনি কভাৰ কৰিব লাগিব ম্যাথছৰ ইম্পৰ্টেন্ট টপিকস কেটা ফৰ্মুলাস খিনি জানিব লাগিব ৰাইট ৰিজনিংৰ মেইন যিকেটা আপোনাৰ কনসেপ্টছ আছে সেইখিনি কভাৰ হ'ব লাগিব আইডিয়াটো ল'ব লাগিব তাৰ পিছত নেক্সট ষ্টেপ আহিব ষ্টেপ 2 ষ্টেপ 2 কি কৰিব ষ্টেপ 2 আহি পেলাই আপুনি এবাৰ প্ৰেক্টিস কৰিব এইখিনি বস্তু এপ্লিকেশনছ বোৰ চাব যেখিনি মই পঢ়িলো এইখিনি এতিয়া কোৱেশ্চনছত কেনেকৈ সলভ কৰে থাৰ্ড ষ্টেজ আৰু অলপ এডভান্স লেভেল কোৱেশ্চনছ ডিসকাস কৰিব এতিয়া প্ৰেক্টিস কৰিব ডেইলি বেসিছত ফাইনালি লাষ্ট ষ্টেজত আপুনি তাৰ পিছত কি কৰিব লাগিব মক টেষ্ট দি থাকিব লাগিব এইবিলাকৰ এই গোটেইবিলাক যে পঢ়িলে তাৰ মক টেষ্ট দি নিজকে উখি চাব লাগিব যে মোৰ প্ৰিপাৰেচনটো ঠিকে আছে নে আৰু কিবা মই ষ্ট্ৰং কৰিব লগা আছে কোনবাটো পইণ্টত বা মোৰ উইকনেছ কি ষ্ট্ৰেংথ কি এক্সামত মই কোন কেটা কোৱেশ্চনছ আগতে সলভ কৰিব পাৰিম তাৰ মানে সেইখিনি মক টেষ্টত গম পাই যাব সো সিস্টেমেটিকলি যেতিয়া পঢ়ি যাব আপোনাৰ এক্সামও ভাল হ'ব আদাৰৱাইজ আপুনি এদিন বোলে কাৰেণ্ট এফেয়াৰ্স চাইছে তাৰপিছত নেক্সট 10 দিন আপোনাৰ কাৰেণ্ট এফেয়াৰ্সৰ লগত একো লিংকে নাই দেন আপুনি এদিন ঘপকে আজি ঠিকছে বহি 5 ঘণ্টা মেথছে চাম দেন আকৌ 2-3 দিনলৈকে মেথছৰ লগত একো লিংক নাই ইংলিছ পঢ়ি আছে দ্যাট উড বি ভেৰি ইৰেটিক এণ্ড হেতু বস্তু একো মেথড নাথাকিব সিস্টেম নাথাকিব ক্লিয়াৰ নেক্সট নাম্বাৰ 8 a group of kangaroos is called kangaroo এটা গোটক কি বুলি কোৱা হয় Ascension, murder, troop, and herd. These are your options. See, students, a one-word substitution of ক্ষেত্ৰত যোনটো OWS বুলি ৰেফাৰ কৰোঁ মই one-word substitution of ক্ষেত্ৰত আপুনি দেখিব animal groups খুব সঘনাই সোধে ষ্টেট লেভেল এক্সামছত সুধিব animal groups এইটো কিহৰ আন্ডাৰত আহে animal groups তো আকৌ কিহৰ আন্ডাৰত আহে এইটো আহে আপোনাৰ under the topic of collective nouns so আপুনি collective nounsৰ মোৰ পৰা লিষ্ট পাব এক্সামৰ টাইমত if you are in any of the batches you will get this list আপুনি যদি আসাম পুলিচৰ ব্যাচত আছে আসাম পুলিচৰ পৰীক্ষাৰ কাৰণে এই কালেক্টিভ নাউন্সৰ কমপ্লিট লিষ্ট পাই যাব সবতকে ইম্পৰ্টেন্ট নাউন্স কেটাৰ কালেক্টিভ নাউন্স কেটাৰ ঠিক তেনেকৈ বেলেগ বেলেগ টপিকছতো মোস্ট ইম্পৰ্টেন্ট লিষ্ট অফ এডজেক্টিভস মোস্ট ইম্পৰ্টেন্ট লিষ্ট অফ এই যে মই ক'লো ফোবিয়াস এণ্ড মেনিয়াস ৰাইট এই গোটেইখিনি এক্সাম স্পেসিফিক যিখিনি এক্সামত আগতেও মই যেটা প্ৰভাইড কৰিছো তাৰ পৰা কমন আহা দেখা পোৱা গৈছে কোৱেশ্চনত সেই সেম বস্তু আপুনি ইফ ইউ আৰ ইন এনি অফ দ্য আসাম পুলিচ ব্যাচেছ আপুনি পাই যাব সো সেইখিনি বস্তু পঢ়িব লাগিব যোনে যোনে ব্যাচত জয়েন কৰে আপোনালোক যিখিনি মেটেৰিয়েল দিম সেইখিনি পুৰা চাব কিন্তু ইংলিশৰ মই একদম লিখি দিছো যিখিনি বস্তু মই প্ৰভাইড কৰি মেটেৰিয়েল তাৰ পৰা কমন পাবই পাব ঠিক আছে যিখিনি বস্তু দিম তাৰ পৰা কমন পাবই পাব এক্সামৰ আগলৈকে মই যদি আপোনালোকক কালেক্টিভ নাউন 50 টাৰ লিষ্ট এখন দিছো 50 কালেক্টিভ নাউন্স 50 words আৰু আপোনাক কৈছো যে এইকেইটা চাওক তাৰ মানে এইকেইটা ভগৱানৰ বাণী বুলি মানি ল'ব মই কৈছো বুলি নহয় বাট মানি ল'ব যে ভগৱানৰ বাণী এইটো শুভম গুলি মাৰক কিন্তু ভগৱানৰ বাণী এইটো এই 50টা শব্দ পঢ়িব লাগিব সেইকেইটা চাব কাৰণ এইকেইটাৰ পৰা কমন আহিবই আহিব এইকেইটাৰ পৰা দুটা হলেও কমন আহিব 50টা পঢ়িব 50টাৰ পৰা দুটাও আহিব তাৰমানে দুটাৰ কাৰণে যদি 50টা পঢ়িব লাগিছে দ্যাটস ষ্টিল এ গুড নাম্বাৰ ন যে 50টা পঢ়ি হাজাৰ হাজাৰ শব্দ পঢ়তকে 50টা পঢ়িছো তাৰ ভিতৰত দুটা কমন আহি গৈছে সো এই বস্তুটো দৰকাৰী ক্লিয়াৰ A group of kangaroos is called Ascension, murder, troop, herd. The correct answer will be troop will be the right answer here. ठीक है? A troop of kangaroos. ठीक है? Mob of kangaroos बुलियो कोई mob बुलियो को ऊपरी. ठीक है सर? These are the correct words. Kangaroos of क्षेत्र. Resplendent शब्दটো এটা antonym লাগে, বিপৰীত শব্দ লাগে. Resplendent ৰ বাবে. What is the right answer here? Resplendent. Illuminated, disarming, dowdy, and delightful. These are the options. Resplendent শব্দটো ক'ত ইউজ কৰিব পাৰি students? Give me a sentence. এটা বাক্য দিয়ক মোক য'ত resplendent শব্দটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এটা বাক্য দিয়ক য'ত আপুনি resplendent শব্দটো ব্যৱহাৰ কৰিব পাৰিব। See, resplendent বুলি কোৱাৰ লগে লগে মিনিংটো হৈ যায় যে খুব সুন্দৰকৈ সজাই মেলি কিবা এটা বস্তু ৰেডি কৰিছে জায়গা এটা বুলি সজাইছে খুব সুন্দৰকৈ ডেকোৰেশন খুব সুন্দৰ হৈছে গ্ৰ্যান্ড ডেকোৰেশনস বুলি যে কয় ন resplendent বুলি কোৱাৰ লগে লগে আপুনি ক'ব পাৰে গ্ৰ্যান্ড ঠিক আছে resplendent বুলি কোৱাৰ লগে লগে আপুনি ক'ব পাৰে ভাইব্ৰেন্ট ঠিক আছে খুব সুন্দৰকৈ সজাইছে তাৰ মানে ঠিক আছে ভেৰাইটি আছে ডেকোৰেশনটোত এক ৰঙৰ কাপোৰ হিদিয়ে গুটে টেন্ট টান হিদিয়া নাই বিভিন্ন ধৰণৰ তাতে ডেকোৰেটিভ আইটেমস বহাইছে ফুল লগাইছে বেলেগ বেলেগ ৰঙৰ তাতে আপোনাৰ কাপোৰ আৰি পেলাই তাতে ধুনিয়াকৈ
ডেকোৰেশ্যন কৰিছে তেতিয়া সেইটো আমি ৰেছপ্লেণ্ডেণ্ট বুলি কওঁ ঠিক আছে তাৰমানে দিছ ইজ সামথিং হুইচ ইজ কাইণ্ড অফ ভেৰি এট্ৰেক্টিভ ঠিক আছে ৰেছপ্লেণ্ডেণ্ট বস্তু এটা তাৰমানে আকৰ্ষণীয় হ'ব ঠিক আছে সেন্টেন্স যে মই সুধিছো সেন্টেন্সত আপোনালোকে ইউজ কৰিব পাৰে the decorations at the wedding were resplendent তাৰমানে যি ডেকোৰেশ্যন কৰিছে সেই বিয়াৰ কোনবা এখন বিয়াত বৰ্তমানটো বিয়াৰ সিজনো চলি আছে ৰাইট এইখিনি বহুত ৰেছপ্লেণ্ডেণ্ট বুলি কৈছো মই এডজেক্টিভ ইউজ কৰিছো এডজেক্টিফাই কৰিছো এজ ৰেছপ্লেণ্ডেণ্ট তাৰমানে খুব গ্ৰ্যান্ড খুব এট্ৰাক্টিভ হৈছে বস্তুটো দেখাত বিপৰীতটো কি হ'ব যে খুব ডাল লাগিছে বস্তুটো দেখাত একদম ডাল লাগিছে একদম মানে বস্তুটো একো আকৰ্ষণীয় লগা নাই ৰাইট ডাউডি ৱৰ্ডটো ইউজ কৰিম তেতিয়া DOWDY ডাউডি ডিচাৰ্মিং ৱৰ্ডটো ইউজ নহব কিয় নহব বুজাই দিছো ডিচাৰ্মিং কেতিয়া ইউজ কৰিব পাৰি ডিচাৰ্মিং বস্তুটো আপুনি মনত ৰাখিবলৈ এটা সিচুৱেচন ইমাজিন কৰক এতিয়া এটা শৰ্ট সিচুৱেচন এটা মই আপোনালোকক এটা ব্ৰিফ কথা এটা কৈছো আপুনি সিচুৱেচন এটা ভাবি লওক মানুহ এজন খুব খঙত আছে আপুনি নিজকে ভাবি লওক আপুনি বোলে দিনটো বাহিৰত আছে বোলে কাম চাম কৰি আহিছে বোলে খুব খঙত আছে আপুনি মন চন একদম অফ মুড অফ ঠিক আছে ঘৰ আহি পাইছে আপোনাৰ কোনবা বা দাদাৰ লগত তেওঁ নিজৰ বাচ্চাটো লৈ আহিছে বোলে ঠিক আছে বা আপোনাৰ ঘৰৰ ওচৰৰ কোনবা দাদা বা জুনে হক নতুনকৈ বোলে এটা বাচ্চা হৈছে 1-2 বছৰৰ বয়সৰ তাক লৈ আহিছে বোলে তাৰপিছত আপুনি দৰজাখন খুলি সোমালে বোলে আপোনাৰ মুড অফ একদম ওত বেগ দলিয়াইছে তোত জোতাজোৰ দলিয়াইছে আৰু সোমাইছে আজি মন অফ একদম আৰু সেইখিনি টাইমত দেখিছে সেই বাচ্চাটো তাৰপিছত তাতে খেলি আছে মাটিত বহি লৈ পেলাই আপোনাৰ অলপ হলেও কি হ'ব বাচ্চাটোক যেতিয়া দেখিব আপোনাৰ অলপ হলেও কি হ'ব মনটো অলপ পাতল হ'ব যিমান খং হক এটা সৰু বাচ্চা খেলি আছে তাতে এতিয়া মই ইয়াতে খং দেখাই নাথাকো অলপমান আপোনাৰ অটোমেটিক খংটো কমি যাব আপোনাৰ ভিতৰত যদি অলপ মানৱতা আছে সেইখিনিতো এফেক্ট পৰে ন সৰু বাচ্চা এটাক দেখিলে সো সেই বস্তুটো কোৱা হয় ডিচাৰ্মিং বুলি সেই এফেক্টটো যে ফিল কৰিলে যে আপোনাৰ যিমান খং উঠি নাথাকক যিমান উগ্ৰ হৈ নাথাকক সেই হেনেকুৱা সৰু বাচ্চা এটা খেলি থকা দেখি আপুনি অলপ ঠাণ্ডা হৈ গ'ল সেইটোক ডিচাৰ্মিং বুলি কয় যেনেকৈ বম এটা ডিফিউজ কৰে ৰাইট যেনেকৈ বম ডিফিউজ কৰে আপোনালোকে চিনেমাই যে দেখা পায় যে বম এটা ফিট কৰি থৈ দিছে কিন্তু বম ডিফিউজেল স্কোৱাডে আহি বমটো ডিফিউজ কৰি দিলে যদি ডিফিউজ কৰিব নোৱাৰিলেহেঁতেন ব্লাষ্ট হ'ল হয় সিচুৱেচন এটা তাৰমানে কাম ডাউন কৰি দিলে শান্ত কৰাই দিলে সেইটোক ডিচাৰ্মিঙৰ ক্ষেত্ৰত ইউজ কৰে সো the child's smile was disarming এনেকৈ যদি কৈছো এটা বাক্য তাৰমানে কি বুজাইছো তাৰমানে বাচ্চাটোৰ হাঁহিটো খুব ডিচাৰ্মিং আছিল মানে সন্মুখত থকা মানুহজন তেওঁৰ যিমান খং ৰাগ বা তেওঁৰ যি ভয় বা বেয়া ফিলিংছ আছে গোটেইখিনি আঁতৰি যায় সেই বাচ্চাটোৰ হাঁহিটো দেখি so the child's smile is disarming হেনেকৈ ক'ব পাৰি বুজি পালে ইয়াতে কিন্তু ৰেছপ্লেণ্ডেণ্টৰ লগত ফিট নহয় it's not about attractive it's about having a calming effect বুজি পালে ডিফাৰেন্সটো sure clear this is clear delightful ক'ব পাৰে এটো ইয়াৰ সিনোনিম হৈ যাব illuminated to ইয়াৰ সিনোনিম হৈ যাব কাৰণ illuminated একদম জিলিক জালাক হৈ থকা বস্তু এটা জগমগ হৈ থকা বস্তু এটা it will be attractive বৰ্ডটো হ'ব ডাউডি দোকান পহাৰতে দেখা পায় ন একো লাইট সাইট জ্বলা নাই বুলি দোকান এখন এনে পৰি আছে কোনা এটাত দেখাত ভাল নালাগে it's dull it's dowdy but যেতিয়া illuminated হৈ থাকে জায়গা এটা খুব লাইট সাইট লগা একদম তাতে চাহৰ ধোৱা দেখা পাই আছে একদম তাতে কোনবাই ঘুৰাই পৰঠা বনাই আছে একদম উৰাই পেলাই ৰাইট হয় না নহয় তেতিয়া মানুহ জমা হৈছে তাতে দেখি ভাল লাগে it's attractive because পোহৰ হৈ আছে জাকজমক হৈ আছে জায়গাটো so that is resplendent knack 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 সমাৰ্থক শব্দ লাগে দেই অলপ কেয়াৰফুল হ'ব synonym antonym কে যেতিয়া চেঞ্জ কৰি থকা যায় কোৱেশ্চনটো অলপ কনফিউজন হোৱা চান্স থাকে আৰু ভুল ধৰি লওক আপুনি synonym বিচাৰিছিল পাগলকে ঘপককে কোৱেশ্চনটো ক'লে antonym বিচাৰো এতিয়া নেক্সট আপুনি বোলে synonyms বিচাৰা মাইন্ডছেটতে আছে তেতিয়া ভুল হৈ যোৱাৰ চান্স থাকে এক্সামত খুব কেয়াৰফুল হ'ব এইবিলাক ক্ষেত্ৰত ৰাইট চলো so synonym lage for the word knack KNACK these are your options bruise ability keepsake aru scoundrel ki hobo correct answer to option already answer ahise dujon manor pora ability and yes ability is the right answer those of you watching recorded I hope apnaloke ekita correct answer paise tia lage 10 ta salu etia lage so knack buli kole yes ability is the right answer ability buli kom no ability mane ki kiba eta bostu ba kiba eta kamor proti apunar jeta kiba eta স্কিল থাকে হেতুক আমি এবিলিটি বুলি কও দক্ষতা থাকে সক্ষম আপুনি এটা কাম কৰিবলৈ তেতিয়া আমি কও যে আপুনি এবল হয় ইউ হ্যাভ দি এবিলিটি ইউ হ্যাভ আৰু সিম্পল টার্মছত কিবা কয় হয় হি হ্যাজ আ knack for বা she has a knack for xyz something knack for মানে তেওঁ হেতু তেওঁ অলপ এবিলিটি এটা আছে আৰু তেওঁৰ ইন্টাৰেষ্ট এটা আছে অলপমান ডিফাৰেন্স আহি যায় knack বুলি ক'লে এবিলিটি কে yes these are close enough words knack বুলি ক'লে
It is related to ability. It is related to বুলি কৈছো কিন্তু মই এটো কোৱা নাই যে knack means ability directly কৈ দিলে অলপমান তাৰ মানে synonym হেকাৰণে কয় চাওক নহলে meaning বুলি ক'লে what is the meaning of সুধিলে হেতেন what is the synonym সুধিছে synonym মানে ইয়াৰ লগত জড়িত বা ইয়াৰ ওচৰে পাজৰে meaning টো আছে কিন্তু exact নহব পাৰে meaning টো ability বুলি ক'লে আমি বুজাও যে মানুহজনৰ সেই কামটোত এটা দক্ষতা আছে বা মানুহজন সক্ষম সেই কামটোত knack বুলি ক'লে আমি দুটা বস্তু বুজাও এটা হৈছে তেওঁৰ abilityও আছে প্লাস তেওঁ অলপমান হলেও তাতে ইন্টাৰেষ্টও আছে সেই বস্তুটোত জুটিও পায় তেওঁ সেই কামটো কৰি পেলাই এইটো হৈছে knackৰ মিনিংটো এবিলিটি প্লাস ইন্টাৰেষ্ট হলে মানুহজনৰ knack এটা আছে বুলি কোৱা হয় he has a knack for এনেকৈ যদি কয় he has a knack for fixing broken machines তাৰ মানে বেয়া হৈ যোৱা মেচিন বিলাক তেওঁ ফিক্স কৰিব জানেও আৰু তেওঁ হেতু এটা জুটিও পায় সেই কামটো কৰি তেনেকৈ বুজোৱা হয় ক্লিয়াৰ সো देयरफॉर knackৰ মিনিংটো জানি থক ইয়াতে আনসাৰটো কাৰণে এবিলিটি হ'ব ব্ৰুজ মানে দেহত যদি আপুনি খুন্দা খাইছে দুখ পাইছে তো ব্ৰুজ এটা হোৱা বুলি কয় আপোনাৰ তেজ মৰি গৈছে ইটস আ ব্ৰুজ কিপসেক মানে এটা এনেকুৱা বস্তু যোনটো আপুনি আপোনাৰ পজিশনত আছে ইটস আ কিপসেক ঠিক আছে ইটস ইন ইওর পজিশন ফৰ দ্য টাইম বিং ইটস আ কিপসেক এটা মেমৰিৰ কাৰণে আপুনি ৰাখি থৈছে ৰাইট স্কাউন্ড্ৰেল মানে এজন বদমাছ মানুহ এজন স্কাউন্ড্ৰেল ঠগবাজ বদমাছ মানুহজনক স্কাউন্ড্ৰেল বুলি কোৱা হয় ক্লিয়াৰ সো দিস আর অল দ্য আদাৰ ওয়ার্ডস নেক্সট এম্পল শব্দটোৰ বিপৰীত শব্দ লাগে চলো দেখতে এবাৰ কিন্তু এন্টনিম মই হেকাৰণে প্ৰত্যেকটো কোৱেশ্যনত হাইলাইট কৰি দি আছো এনে ফুটিতে মই এটা ৰং আছে হাতত কাৰণে হাইলাইট কৰি থকা নাই দেই এবোৰ see this is something that you must be very careful in the exams as well synonym antonym questions এটা back to back দি থাকিব পটাপট সলভ কৰিব গৈ পেলাই ভুল নকৰিব অলৱেজ মেক sure যে প্ৰত্যেকটো কোৱেশ্যন আপুনি 1 সেকেন্ডৰ এক্সট্ৰা পজ এটা লৈ চাইছে যে are we solving this question for synonyms or are we solving this question for the purpose of finding an antonym clear সো ইয়াতে চাওক বিপৰীত শব্দ কৈছে এম্পল শব্দটোৰ অলপ আগলৈকে সিনোনিম সলভ কৰিছিলো এইটো কোৱেশ্যন আকৌ বিপৰীত শব্দৰ এম্পল শব্দটোৰ বিপৰীত শব্দ কি হ'ব কমপ্লিট ইনসাফিশিয়েন্ট কোয়াইট আৰু সাপল দিস আর দি 4 অপশনস given to us what is the right answer here बताओ মই এটা সেন্টেন্স দিছো আপোনালোক নিজে ভাবি চাওক he was given ample time to own up to his mistake এটা বাক্যত মই এই শব্দটো আপোনালোকৰ কাৰণে ইউজ কৰি দিছো এতিয়া কক what does it mean मैं context सेटअप পোৱাকে আপোনালোকে এটা বাক্য লিখি দিছো he was given ample time to own up to his mistake इसका मतलब क्या होगा अभी ample বুলি ক'লে তাৰ মানে কি বুজিলো আৰু তাৰ বিপৰীত শব্দটো কি হ'ব তাৰ মানে going for insufficient yes Khungsang and Dilip Priyanka Kankana Aminur B सही आंसर है विशाल ठीक है चलो अर्धा B करेक्ट তাৰ মানে এম্পল বুলি যেটা কৈ দিলো সেন্টেন্সটো ইউজ কৰিছো যাতে আপোনালোকে বুজি পায় কাৰণ কোনোবা যদি মিনিংটো অলপ ডাউটফুল আছিল লিখি ৰাখক সেন্টেন্সটো এটো মিনিংটো হৈছে এম্পল বুলি যেটা কৈছো তাৰ মানে মই বুজাইছো সাফিশিয়েন্ট টাইম যিমান লাগে হিমান টাইম দিয়া হৈছে তাৰ মানে সাফিশিয়েন্ট টাইম দিয়া হৈছে ধৰি লওক মানুহজনে কিবা এটা ভুল কাম কৰিছে কেতিয়াবা হয় না মানুহৰেটো ভুল হ'ব মানুহেটো ভুল কৰিব টু এৰ ইজ হিউম্যান বুলি কয় ন সো তাৰ মানে মানুহে যদি ভুল কৰে ইয়াক তাৰ মানে ভুল কৰিলে অলপমান টাইম দিব লাগিব যে ঠিক আছে ভুল কৰিছো ঠিক আছে কিন্তু এটলিষ্ট ভুলটো মানি ল এদিনত মানিবলৈ চাগে নোৱাৰিব নিজৰ ইমোশনছ খিনিৰ লগত কাম কৰিবলৈ টাইম লাগিব মানুহজনক ঠিক আছে দুদিন টাইম দিছো তিনদিন টাইম দিছো এক সপ্তাহ টাইম দিছো একমাহ পাৰ হৈ গল বোলে মানুহজনে আজিলৈকে এপলজাইজ কৰা নাই বোলে সেই ভুলটোৰ কাৰণে তাৰ মানে কি তাৰ মানে তেওঁৰ উপলব্ধি হোৱা নাই তেওঁৰ যে ভুল হৈছে তাৰ মানে তেওঁক সাফিশিয়েন্ট টাইম দিয়া হ'ল এপলজাইজ কৰিবলৈ সেইখিনি টাইমত তেওঁক একো ধৰি থকা হোৱা নাই কিন্তু তাৰ পিছতো যদি তেওঁ এপলজাইজ কৰা নাই তাৰ মানে তেওঁ এম্পল টাইম পোৱাৰ পিছতো তেওঁ এপলজাইজ কৰা নাই এম্পল টাইম তাৰ মানে সাফিশিয়েন্ট টাইম পোৱাৰ পিছতো so he was given ample time মানে he was given sufficient time বিপৰীত শব্দটো হ'ব insufficient তাৰ মানে sufficient নহয় ঠিক আছে ক্লিয়াৰ কমপ্লিট বুলি ক'লে সম্পূৰ্ণ বুজাও কোৱাইট বুলি ক'লে আমি নিশব্দ বুজাও বা শান্ত বুজাও সাপল বুলি ক'লে আমি সফট বুজাও সফট এন্ড সাপল ঠিক আছে নেক্সট সিনোনিম সমাৰ্থক শব্দ ভেৰিটেবল এটো ওয়ার্ড আমি আগতেও রিসেন্ট ক্লাসেসতো পাইছো আই বিলিভ recent classes I believe we have found this word right in the questions veritable সমাৰ্থক শব্দ কি হ'ব deep authentic ancient irascible আৰু মই আপোনালোকক কোৱা মনত আছিল যে এই ওয়ার্ডটোৰ মিনিংটো উলাবচোন কি হয় what is the meaning of irascible সুধিছিলো ন আৰু সেন্টেন্স বনাবলৈ কৈছিলো বনাইছে নে ট্ৰাই কৰিছে নে what is the meaning of this word what is the sentence that you can make with this word that you can try to put it into a sentence and how would you do that how would you go about doing that try কৰি চাইছিলে নে লাইভ chatত মোক জনাওকচোন কোনে কোনে এইটো
মিনিংটো চাইছে শিকি থৈছে মনত ৰাখিছে এতিয়া মই সুধাৰ লগে লগে ক'ব পাৰিব নে যদি সুধাৰ লগে লগে মাইণ্ডত আহিছে ৱৰ্ডটোৰ মিনিং যদি ক'ব পাৰিছে সেন্টেন্স এটাত ঢালি পেলাই তাৰ মানে এটো ৰেজিষ্টাৰ হৈ গৈছে এতিয়ালৈকে আপোনালোকৰ মাইণ্ডত হোৱা নাই যদি আজি ট্ৰাই কৰক veritable এই গোটেই কেইটা words এই যিমান কেইটা এই the given word plus all the options এই গোটেই কেইটা কি হয় these are all adjectives হা adjectives ৰ কাম কি adjectives do what adjectives describe or modify কি কৰে বা describe বুলি লিখিছো short কে লিখিছো describe nouns and pronouns right nouns and pronouns এ describe কৰে দেই adjectives যে সদায় nouns and pronouns এ describe কৰিব nothing else হেতু বস্তু মনত ৰাখিব যদি verb adjective বা অন্য word যদি কিবা describe কৰিছে those are not adjective those would become adverbs ইয়াতে এইকেইটা শব্দই noun বা pronoun কে describe কৰিব পাৰে so these are all adjectives ঠিক আছে so veritable ৰ মিনিংটো হ'ব প্ৰথম কথা সমাৰ্থক শব্দ বিচাৰিবলৈ গলে authentic কাৰণ veritable মানে এটো আপুনি verify শব্দটোৰ পৰা মনত ৰাখিব পাৰে verify তাৰ মানে যোনটো বস্তু verify কৰিব পাৰি তাৰ মানে এটো trust কৰিব পাৰি verify কৰিব পৰা trust কৰিব পৰা rely কৰিব পৰা এই বস্তুবিলাকক আমি veritable বস্তু বুলি কওঁ যোনবিলাকক আপুনি rely কৰিব পাৰে trust কৰিব পাৰে verify কৰিব পাৰে so these are all authentic real বস্তু এইবিলাক তাৰ মানে genuine এইবিলাকত একো লুকধাক নাই এইবিলাকত একো হেৰফেৰ নাই these are veritable ঠিক আছে try to use it in a sentence মই কৈ নিদিও কিন্তু মই এটো বস্তু এতিয়া কৈ আছো এটো বস্তু মই আপোনাক কৈছো সেন্টেন্সত ট্ৰাই কৰিবলৈ irascible to adjective irascible ৰ মিনিংটো কি হয় তাৰ মানে যাৰ পুতুককে খং উঠে তেনেকা মানুহক আমি irascible বুলি describe কৰিব পাৰো ঠিক আছে easily becomes easily angry বা easily angered বুলি লিখিব পাৰে যেনেকৈ লিখিব বিচাৰে মই সিম্পল কে লিখি দিছো becomes angry easily ঠিক আছে তাৰ মানে খুব সহজ খং উঠোৱাটো এটা পুৰুকে খং উঠে এইটো বস্তু আমি আৰু এটা ষ্টাইলিষ্টিক ৱেট ক'ব পাৰো ইংৰাজীত কেনেকৈ ক'ব পাৰো এনেকৈ ক'ব পাৰি has a short fuse তাৰ মানে কি বুজাও মানুহজনৰ খং উঠলে কি হয় মানুহজনৰ খং উঠলে জেনেৰেলি বম ব্লাষ্ট হোৱাৰ নিচিনা হয় ন খঙত আহি পেলাই চিঞৰ বাখৰ কৰি দিলে দৰজাখন ধাংকে মাৰি দিলে জোৰ জবৰদস্তি বস্তু এটা দলিয়ালে এইবিলাক so it's almost like an explosion volcano erupt হোৱা দিয়ে so has a short fuse বুলি কিয় কয় কাৰণ আপোনালোকে দেখিব দিৱালীৰ হে বম বিলাক যে থাকে আলু বম বিলাক তাত যদি হে আলু বমটো যদি এই ফিউজ বুলি কয় এইটো যোনটো জ্বলাও আমি এইটো জ্বলাওটো এইটো ফিউজ বুলি কয় এতিয়া এডাল যদি দীঘলীয়া হয় ই ফুটিবলৈ অলপ টাইম লাগিব জ্বলাই দিয়াৰ পিছত ই ফুটিব লাগে এইটো লাহে লাহে জ্বলি আহিব লাগে তাৰ পিছত ই ফুটিব কিন্তু যদি ফিউজটো একদম শৰ্ট হৈ গলে ইমানটো ফিউজ দি থৈ দিছে বলে ইয়াক জ্বলোৱাৰ লগে লগে ই ফুটি যাব ন ই লগালগ ব্লাষ্ট হৈ যাব এনেকে ৰাইট তাৰ মানে সেই শৰ্ট ফিউজ যদি থাকে কিবা এটা বস্তু হি পুতুককে ব্লাষ্ট হয় আৰু ব্লাষ্ট হোৱাটো আমি খং উঠাৰ লগত এক কম্পেয়াৰ কৰিব পাৰো সো হেজ আ শৰ্ট ফিউজ মানে যাৰ পুতুককে খং উঠে তাক কিবা এটা লাহেকে কিবা এটা কৈ দিয়া লগে লগে তাৰ খং উঠি যায় ৰাইট সো देयरफॉर irascible to apuni he short has a short fuse a phrase to ইয়াৰ লগতে মনত ৰাখিব পাৰিব বুজি পাইছে so try to incorporate multiple aspects of vocabulary চাওক এনেকুৱা idiom phrase a word to একেটা কনসেপ্টৰ লগতে এসোসিয়েট কৰিব পাৰে মানুহ এজন যাৰ পুতুকে খং উঠে হে এটা ইমেজতে আপুনি কিমান ওয়াৰ্ড চালিব irascible আৰু যি synonyms বিচাৰি উলিয়াব বিচাৰে গোটেখিনি ইয়াতে ঢালক হেই মানুহজনৰ লগতে ইমেজটোৰ লগতে আপুনি এসোসিয়েট কৰক has a short fuse a phrase to hey image to লগতে এসোসিয়েট কৰক হে এটা ছবি যোনটো আপোনাৰ মাইণ্ডত বনি যাব হেতুৰ লগতে কিমান ওয়াৰ্ডস আৰু ফ্ৰেজেস আৰু ইডিয়মস আপুনি ঢালি ল'ব পাৰিব তাৰমানে ভাবিছ সো মনত ৰাখিবলৈ গলে আপুনি গোটেইবোৰ মনত ৰাখিব চেষ্টা কৰাতকৈ আপুনি হে ইমেজটো মনত ৰাখিলে হ'ল ঠিক আছে এন্ড দেন এখিনি আপোনাৰ ওভাৰ টাইম লাহে লাহে প্ৰেক্টিস কৰোতে কৰোতে মনত থাকিয়ে যাব ৰিকল কৰিবলৈ হলে সদায় আপুনি হে ছবিখন মনত পেলাব যে এই খং পুতুকে খং উঠা মানুহজন angry ক'ব পাৰি irascible ক'ব পাৰি has a short fuse ক'ব পাৰি quick to get angry right short tempered এই গুটেই বিলাক মই একেলগে এই বস্তুতে এই পিকচাৰটোতে ঢালি দিব পাৰো বুজি পাইছে so use this strategy to improve your vocabulary clear ठीक है चलो next one a man of straw yes kalpana era sentence likhise comments so that the man isn't liked by his friends for his irascible nature very good correct hai Jazz Erdao, apuni koise I'm always in a irascible mind. In a kobo nwaribo I'm so ei bostudu irascible to adjective hoy to irascible mind buli koi dibo nware prothom kotha an likhibo I'm always in an karon irascible e ucharon tu kene koa e no double e kwar nisina
উচ্চাৰণটো pronunciation টো কাৰণে vowel sound হৈ যায়, the sound is a vowel sound, সেই কাৰণে an লিখিব লাগিব, clear? an irascible যদি লিখিছে তাৰ পিছত আৰু আপুনি নিজৰ মাইন্ডসেটৰ কথা ক'ব বিচাৰিছে, মোৰ মানসিকতাটো বা মোৰ মেন্টাল ষ্টেটটো খঙত থাকে সদায়, পুতুককে খং উঠা ষ্টেট এটা থাকো মই, ইনক্ৰেডিবল হাল্কৰ নিচিনা, সো আপুনি কওক in an irascible state of mind. Okay, you are referring to that or you are describing your state of mind. You are not describing your mind itself. You are referring to that state that your mind is in. Hey, অৱস্থাটো যোনটোত আপোনাৰ মাইন্ডটো থাকে হেতু কৈ আছে, সো আপুনি ক'ব I am always in an irascible state of mind. ঠিক আছে? Yes, Ardav? Nice, আপোনাৰ সেন্টেন্সটোৰ পার্সপেক্টিভটো মোৰ ভাল লাগিছে, আপুনি যোনটো দিশৰ পৰা ভাবি পেলাই লিখিছে, প্লাস মই জাস্ট এই দুটা কাৰেকশন কৰি দিছো, তাৰমানে আপুনি লিখোতে এই ওয়ার্ডটো এড কৰক আৰু এই দুটা ওয়ার্ড এড কৰি লওক, ঠিক আছে? এন্ড দেন ইয়োৰ সেন্টেন্স ইজ পারফেক্ট, ঠিক আছে? Yes, short temper, correct. Yes, Ronald, Rumi, बताओ क्या है आंसर यहाँ पे? दिलीप, man with no means, नहीं, man with no means बोली ना को, no means बुझारे की बुझाइছো students? No means बोली যেটা কৈছো উপায় নাই, means মানে উপায়, আপুনি কাম এটা কৰিবলৈ আমি যেনেকৈ লিখো means to an end, এই এটা ফ্ৰেজ আছে ইংৰাজীত, means to an end, তাৰ মানে কি বুজাও, end to হৈছে আপোনাৰ ৰিজাল্টটো, end বুলি যেটা কৈছো তাৰ মানে আপোনাৰ ৰিজাল্টটো বুজাইছো, means বুলি যেটা কৈছো তাৰ মানে আপোনাৰ আপুনি ক'ব পাৰে steps বা resources যোনবোৰ আপুনি ইউজ কৰি আছে, এইবিলাকক বুজোৱা হয় means বুলি কৈ পেলাই, তাৰ মানে উপায়, যোনবিলাক উপায় আপুনি যোনবিলাক উপায় লৈছে কিবা এটা ৰিজাল্ট উলিয়াবলে, ঠিক আছে? আপুনি এতিয়া এই ক্লাসটো চাইছে, it's a means to an end, and what is the end? The end is getting selected for the job. ক্লাসটো সেইকাৰণে চাইছে যাতে এক্সামটোত আপোনাৰ কামত আহে, this class is a means to a particular end, right? তাৰমানে ইয়াতে যেটা কৈছো man with no means, যাৰ তাত কোনো উপায় নাই, আপোনাৰ তাত এইটো উপায় আছে, ক্লাসটো চোৱা এটা আপোনাৰ ৰাস্তা আছে, ইন্টাৰনেটটো আছে, যেটা খুলি চাব পাৰিব ক্লাসটো, সন্ধিয়া 5টা বজাত শুভম ছাৰে ক্লাস ল'ব আহিব ইংলিছৰ, আমি যদি 5টা বজাত ইউটিউবত জয়েন কৰো আমি ক্লাসটো চাব পাৰিম, যদি 5টাত চাব টাইম বনাই পিছত ৰেকৰ্ডেড চালো, you have the means to access this class. A man with no means মানে যাৰ তাত একো উপায় নাই, একো ৰিসোৰ্সেস নাই, একো ফেসিলিটি নাই, কিন্তু ইয়াতে যেতিয়া man of straw বুলি কৈছো, তাৰ মানে straw মানে কি, খেৰ, খেৰক straw বুলি কয় ইংৰাজীত, ঠিক আছে? straw মানে সেই পাইপটো কোৱা নাই আমি, যোনটো সেই আপোনালোকে জুচ বিলাকত যোনটো পায়, that is a straw, ঠিক আছে? হেতুকো straw বুলি কয়, কিন্তু ইয়াতে যেতিয়া man of straw কৈছে, ইয়াতে কোনটো straw ৰেফাৰ কৰিছে, not the straw you use to drink your cold drinks, we are talking about hollow substance. straw বুলি ক'লে আমি সেই খেৰ বুজাইছো, খেৰেৰে বনোৱা মানুহ এটা আপুনি ভাবি চাওক, কিন্তু মানুহ হয় নেকি প্ৰকৃততে? নহয় ন, তাৰ দেহৰ ভিতৰত কিবা আপুনি অৰ্গেনছ পাব নাপায়, তাৰ মাইন্ড, তাৰ ভিতৰত কিবা ব্ৰেইন এটা পাব নাপায়, জাস্ট দেখাতহে মানুহ, পুতলা এটা, কিন্তু আচলতে প্ৰকৃততে সি এটা মানুহ নহয়, তাৰ মানে এইটো মেটাফৰিকেল সেন্সত কোৱা হয় যে ফফলা মানুহ এটা, হলো, যাৰ একো কোৱালিটি নাই, যাৰ একো সাবস্টেন্স নাই, সি বহুত ঢুল পিটিব, সি বহুত হুলস্থুল কৰিব, মই এইটো মই হেতু, মোক চা, মোক এটেনশন লাগে, কিন্তু তাৰ আচলতে কোৱালিটি একো নাই, কিন্তু কোৱালিটিত একোৱে নাই মানুহটোৰ, কিন্তু বহুত ঢুল পিটিব, আৰু আজিকালিতো এনেকুৱা মানুহ বহুত বেছিয়ে আমাৰ সোশ্যাল মিডিয়াটোতো এটা আজিকালি প্লেটফৰ্ম পাই গৈছে ন, যি মন তাকে কৈ থাকিব, বকি থাকিব, এটেনশন লাগে, কিন্তু আচলতে কোৱালিটি একো নাই, সাবস্টেন্স একো নাই, those are a man of straw. Clear? চলো next, hold one's horse. Hold one's horse or meaning to be. These are all idiom students, আৰু আপোনালোকৰ vocabulary sectionটো এই idioms and phrases খুব important, ঠিক আছে? idioms and phrases are a very important part. এইখিনি যিমান চাওক, এই কিছুমান বস্তু আপোনালোকে যিমান পাৰে শিকিব ট্ৰাই কৰিব vocabulary আন্ডাৰত, যিমান পাৰে এড কৰি গৈ থাকিব ট্ৰাই কৰিব, নিজৰ vocabulary বিল্ড কৰিবলৈ, লাইফতো কামত আহিব, আৰু অবভিয়াসলি এক্সামতো কামত আহিবই আহিব। থিংস লাইক এই লিষ্টছবোৰ, লিষ্টছ অফ, মই লিখিছো লিষ্টছ অফ কিছুমান বস্তু চাব যে আপুনি কিমান এডজেক্টিভছ জানে, how many adjectives do you know, এইটো খুব ভাল হা, এইটো নেভাৰ এণ্ডিং, কিন্তু আকৌ বহুত আছে এডজেক্টিভছ, বহুত আছে, মই যিখিনি ক্লাছত কৰোঁ সেইখিনি এক্সাম পাৰ্সপেক্টিভৰ পৰা কৰোঁ, সেইখিনি আগতে চালে এক্সামৰ কাৰণে ভাল, আৰু তাতকৈ বহুত আপুনি আৰু শিকি গৈ থাকিব, লাইফটো এণ্ড নাই শিকাৰ, এডজেক্টিভ যিমান শিকিব আপুনি সিমান নিজৰ কিবা এটা এক্সপ্ৰেছ কৰিব আছে ইংৰাজীত, আপুনি এক্সপ্ৰেছ কৰিবলৈ সিমান ভাল হ'ব, কাৰণ আপুনি ৱৰ্ড যিমান জানিব, এডজেক্টিভ যিমান জানিব, ইউ কেন ডিফাইন থিংছ মোৰ, কাৰণ এডজেক্টিভছৰ কামেই হৈছে ডিছক্ৰাইব কৰা, ৰাইট? দেন you should know the names of things, সেইকাৰণে nouns জনাটো দৰকাৰী, nouns, collective nouns পাতি, nouns জনাটো চব আহিছে, collective nouns পাতি চব, যিমান বস্তুৰ নাম জানিব সিমানেই ভাল ন, আপুনি নামাকৰণ কৰিহে সেইটো বিষয়ে কিবা এটা ক'ব পাৰিব, so these are some important things you should know. তাৰ বাহিৰে মই যেনে ক'লো এই phobias, manias এইবিলাকো নামাকৰণে কৰা হয়তো, এইবিলাকো নাউনছত আহি যায়, চব আহি যায়, phobias, manias, collective nouns, ঠিক আছে? এইবিলাক চব আহি যায় ইয়াতে,
ঠিক আছে এক্সামৰ কাৰণেতো এইবিলাক দৰকাৰীয়ে প্লাছ আপোনাৰ লাইফতো কামত আহিব যিমান জানিব সিমান ভাল ভোকাবুলাৰি হ'ব আপোনালোকৰ phobias manias collective nouns right এইবিলাক then idioms and phrases যিমান idioms and phrases জানে সিমান ভাল নিজেও ইউজ কৰিব পাৰিব ডে টু ডে লাইফত প্লাছ এক্সামততো লাগিব idioms and phrases এইবিলাক বস্তু যিমান পাৰে গ্ৰো কৰি গৈ থাকিব okay try to improve your knowledge about these things ঠিক আছে hold one's horses মানে কি তাৰ মানে ধৈৰ্য ধৰা কথা কৈছো ঘোঁৰা এটাই কি কৰে সদায় ঘোঁৰা এটাৰ ওপৰত যেতিয়া চালকজন বহি লয় এক কুপ মাৰিলে ঘোঁৰাটো দৌৰি থাকিব তাৰ পিছত তাক ৰখিব নকলাগে ঘোঁৰাটো দৌৰি থাকিব আৰু ঘোঁৰা খুব বেগত দৌৰে ৰাইট আৰু hold one's horse বুলি যেতিয়া কওঁ তাৰ মানে তাক ধৰি ৰখাব দিছো যে ৰখা ইমান বেগত যাব নালাগে অলপ ৰখা তাৰ মানে কি কৈছো have patience wait a minute hold on ইংৰাজীত আমি কি কওঁ আমি কব পাৰো wait a minute বুলি wait up বুলি কয় একদম ক্যাজুয়াল যদি মই কবলৈ যাও একদম ক্যাজুয়াল ইংলিশত wait up বা hold up বুলি কয় hold up এনেকে যদি আপুনি কৈ দিয়ে তাৰ মানে আপুনি ৰখিবলৈ কৈছে বা আপুনি যদি অলপ ফৰ্মালি কৈছে have patience right বা আপুনি যদি কয় wait a minute মানে ৰখকচোন wait a minute বুলি ক'লে এক্স্যাক্টলি 1 মিনিট ৰখক নবুজায় obviously it means অলপমান ৰখক এইবিলাক যে আমি words use কৰো phrases use কৰো ইয়াৰ মিনিংটো হৈছে আৰু এটা টাইপ হৈছে এটো ক'বলে hold one's horses বা আপুনি মানুহজনক ক'ব hold your horses বুলি আপোনাৰ সন্মুখত থকা মানুহজনক আপুনি ক'ব hold your horses তাৰমানে আপুনি এটা কৈছে ধৈৰ্য ধৰা বুজি পালে সিম্পল মনত থাকিব ক্লিয়াৰ আৰু বাকি এইকেইটাও ট্ৰাই কৰিব মনত ৰাখিবলৈ লিখি ৰাখক লাগিলে যদি নাজানিছিলে কোনবাটো ঠিক আছে ইনফৰ্মেল ওয়েজ এণ্ড ফৰ্মেল ওয়েজ দুইটাই কৈ দিছো ফাইনালি এটা মই আপোনালোকক দিছো এইটো আজিৰ কাৰণে আপোনালোকৰ প্ৰেক্টিস কোৱেশ্চন হয় ট্ৰাই টু সলভ দিস অন ইওর ওন নিজে সলভ কৰিব ট্ৰাই কৰক এইটো ক্যাপ ইট অল এইটোৰ অৰ্থটো কি ইডিয়ম ফ্ৰেজ এইটোৰ মিনিংটো কি টু কভাৰ এভৰিথিং টু সিজ এভৰিথিং টু ফিনিশ টু অকাৰ ক্যাপ ইট অল এইটোৰ মিনিংটো আপোনালোকে নিজে জানিব ট্ৰাই কৰক শিকিব ট্ৰাই কৰক উলাব ট্ৰাই কৰক এন্ড এইগিটা অপশনস দিয়া আছে এই কোৱেশ্চনটোৰ কোনটো কাৰেক্ট আনসাৰ হ'ব মোক এই ভিডিওটোৰ তলত কমেন্ট সেকশনত আজি জনাবচোন ঠিক আছে এইটো আজি প্ৰেক্টিস কোৱেশ্চন দিছো আপোনালোকক ট্ৰাই কৰি চাব সলভ কৰিবলৈ পাৰিব এইটো আপোনালোকে আই বিলিভ আপোনালোকে পাৰিব ধুনিয়াকৈ আনসাৰটো মোক জনাব কমেন্টছত নিজেও প্ৰেক্টিস কৰা হ'ব আৰু কিবা যদি ভয় নকৰিব কিবা যদি এৰৰ হয় মই কাৰেক্ট কৰি জনাই দিম ঠিক আছে সো দিস ইজ ইওর কোৱেশ্চন ফৰ টুডে সলভ ইট এন্ড লেট মি নো ইন দ্য কমেন্টস স্টুডেন্টস যোনে ক্লাसेस কৰি আছে আসাম পুলিচৰ বেচত বৰ্তমান ডাবল ভ্যালিডি চলি আছে আপোনালোকে 1 বছৰৰ হলনি ডাইৰেক্টলি 2 ইয়াৰ্ছৰ কাৰণে अवेलेबल পাই যাব কোৰ্सेस এতিয়া যদি জয়েন কৰে আসাম পুলিচ বেচৰ কথাটো কৈছো কাৰণ দিস ইজ আ ক্লাস স্পেসিফিক টু আসাম পুলিচ তাৰ বাহিৰে অন্য কোৰ্স যটো বেংক এটসেট্ৰা এই গুটেখিনি কোৰ্সত আপোনালোকে বৰ্তমান ডাবল ভ্যালিডি পাই যাব y পাস 77 মোৰ কোড হয় কোৰ্সৰ বাবে y577s এই কোডটো ইউজ কৰিব লাষ্টত s এলফাবেট দি যদি আপোনালোকে কিতাপ মক টেষ্ট বা প্ৰেক্টিস পেপাৰ যেতিয়া দি লব খুজে এই গুটেখিনি अवेलेबल আছে আমাৰ আদা 24/7 ৰ এপটোত এপৰ যোগেৰে আপোনালোকে এই গুটেখিনি সুন্দৰকৈ এক্সেস কৰিব পাৰিব আৰু জয়েন কৰাৰ টাইমত এই কোড কিটা আপোনাক হেল্প কৰিব সদায় লোৱেষ্ট প্ৰাইচটো পাবলৈ আৰু যদি কিবা অফাৰ হেকিন টাইমত अवेलेबल থাকে যেনেকৈ বৰ্তমান ডাবল ভ্যালিডি অফাৰটো এক্টিভ আছে আপোনালোকে সেই অফাৰটো পাবলৈ এই কোডটোৱে আপোনালোকক সহায় কৰিব সন্ধিয়া 5টা বজাত সোমবাৰৰ পৰা শনিবাৰ মোৰ ক্লাसेस থাকে কোডটো লিখি ৰাখিব যদি নাজানে क्योंकि पढ़ेंगे साथ साथ विद शुभम सर कोड Y577 সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰ লগ পাম আমাৰ এই আসাম পুলিচৰ ইম্পৰ্টেন্ট এক্সাম পাৰ্সপেক্টিভৰ পৰা যিখিনি দৰকাৰী কোৱেশ্চনস সেইখিনি ক্লাसेस লৈ পেলাই ফৰ দা সাবজেক্ট অফ ইংলিশ ভিডিওটো যদি ভাল পাইছে লাইক কৰি দিব শেয়াৰ কৰি দিব পাৰে উইথ ইওর ফেলো এসপিৰেন্টস এন্ড ইওর ষ্টাডি সাৰ্কেলস যাতে তেওঁলোকৰ লগত আপোনালোকে ডিসকাশন কৰি পেলাই ক্লাसेस কেটা সুন্দৰকৈ কৰি সুন্দৰভাৱে পঢ়ি নিজৰ নলেজটো গ্ৰো কৰি এক্সামটো কাৰণে প্ৰিপেয়াৰ কৰি নিজৰ ক্যাৰিয়াৰটোৰ বাবে আগবাঢ়ি যাব পাৰে কমেন্টছত জনাব আজি লাষ্ট কোৱেশ্চনটো যোনটো মই আনসাৰ বিচাৰিছো হেতু আনসাৰটো আপোনালোকে জনাব ট্ৰাই কৰি চাওক সলভ কৰিবলৈ এন্ড সাবস্ক্ৰাইব কৰা হনে যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম ক্লাছেছত আনটিল দেন টেক কেয়াৰ